এজি কংগ্ৰেছটোক এটা অগ্নিকুণ্ডত পৰিণত হৈছে। তাৰ ওচৰত কোনো আজি থাকিবলৈ কোনো বিচাৰ কৰা নাই। আৰু সেইকাৰণে এই গোটেই মানুহবিলাক যে বিধায়কবিলাক গুচি যোৱাৰ এটা ব্যৱস্থা কৰিছে, কাৰণ দলটোৰ ভৱিষ্যত সম্পূৰ্ণ অন্ধকাৰ। আৰু সেই গোটেই ব্যৱস্থাটো আগত ৰাখি সকলোখিনি বিধায়ক যে গুচি যাবলৈ ওলাইছে, এই কথাটোতো হৈছে। তাৰ উপৰিও এজন সাংসদ অতি কমেও চাৰি পাঁচদিনৰ ভিতৰত এজন সাংসদ ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰিব অতি সোনকালে। এই কথাটো মই আপোনালোকৰ আগত আজি খুব দৃঢ়তাৰে কৈছোঁ, এই সাংসদজনেও অতি সোনকালে ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰিব। কাৰণ এটা দলৰ যদি আগত যেতিয়া কাঁইট থাকে, এই কাঁইট গচকিবলৈ কোনো নাযায়। সদায় কপাহ গচকাৰ এটা চিন্তা চৰ্চা কৰে। বিজেপিৰ আগত এটা কপাহ আছে, কোমল কোমল হৈ আছে, এই বিজেপিলৈ যাবলৈ ওলাইছে। কিন্তু কংগ্ৰেছক সম্পূৰ্ণৰূপে নস্যাৎ কৰাৰ ব্যৱস্থা হৈছে, আৰু 4-5 বিধায়ক অতি সোনকালে AUDF যাব, এই কথাটো মোৰ ওচৰত খবৰ আছে।